হাই এভৰিৱান, কি খবৰ সকলোৱে? আশা কৰোঁ সকলো ভালে আছে আৰু স্বাগতম জনাইছোঁ সকলোকে মই নতুন নতুন ভিডিঅ'লৈ। আৰু এইফালে অলপ দেখাই লৈছোঁ, পথাৰলৈ আহিছোঁ, মানে আমাৰ কঠীয়া ৰুই আছে আজি। এতিয়া ভাটিবেলা হ'ল বাৰু, আগবেলা ভাগতে আজি ৰাতিপুৱা পৰা ৰুইছে আৰু। মাহা আহিছে আৰু কেইগৰাকীমান আহিছে, তাকে ধনৰ মই আহি গ'লোঁ। ধৰিছোঁ এতিয়া এপাক গ'লোঁ পথাৰলৈ যাওঁ। বহুদিন হ'ল এনেকৈ ধান চান ৰোৱা হোৱা নাই, গতিকে এবাৰ ভাবিছোঁ চাওঁ। এবাৰ বহুত বছৰে হ'ল বাৰু পাপা এনেকৈ দিনটো এনেকৈ পথাৰত মানে ধান চান ৰোৱা দিন আহে নহয়, গতিকে এবাৰ ভাবিছোঁ তাকে যাওঁ পথাৰলৈ আৰু দেখা দিম আপোনালোকৰ ভিডিঅ'টো। গতিকে আহিবলৈ চাই থাকিব ভিডিঅ'টো। এইফালে আমাৰ পুখুৰীত পানী দেখিছে নাই, পূৰা ভৰ্তি হৈ গ'ল পানী। আগতে এখন পানী পানী হৈ আছে বাৰু, এইফালে পূৰা ভৰ্তি হৈ গ'ল। আৰু এইফালে এডাল ভুল হৈছে, এডাল ভুলৰ পৰা খাইছোঁ কেইটামান। আৰু এইফালে আৰু কিবা কিবি আছে, আগতে লেচিম আনিছিলোঁ সেইবোৰ শুকাই গ'লগৈ। এই আমাৰ পথাৰত কঠীয়া ৰুবলৈ মানে মানে ৰুই আছে আৰু। এতিয়া চাহ বান দিবলৈ আহিছিলোঁ, চৰবত বনাই আনিলোঁ, দিলোঁ, খালে, খাই গৈ লৈ পেলাই এইফালে আকৌ এতিয়া ৰুব ওলাইছে। এইফালে মাও গৈছে আৰু এইয়া দূৰত এইয়া বতাহতে কঠীয়া উখালি আছে। বৰষুণ ধৰি গোটেইখন ক'লা হৈ আহিছে হা, চাওকচোন গোটেই ওপৰত দেখিছেনে মেঘ ক'ৰবাত কেনেকুৱা ক'লা হৈ আহিছে গোটেই। আৰু এতিয়া 6টা বাজিলে বাৰু, সেইফালে মাহঁতে ৰুয়ে আছে, হৈছে আৰু মাহঁতো আহিব এতিয়া। আৰু বহুত ভাল লাগিছে, মানে ইমান ধুনীয়া বতাহ এটা মাৰিছে নহয়, এনেকুৱা ধুনীয়া লাগিছে। এইফালে মোবাইল ৰুই আছে, হৈ আছে সেয়া ঘৰলৈ যাওঁ আৰু। গধূলিয়ে হ'ল, পথাৰত থকাৰ কাৰণে অলপ পোহৰ পোহৰ দেখি আছে, তেনেকৈ কিমান সময় চাগে দৰ্জা দেখি মাৰিবলৈ মই সেইখিনি ৰুই থকাখিনিত বহুত দ আছিলে। কি কৈছা? অঁ তুমি ভোজ চলোৱাৰ কথাই ভাবি আছা হা? এইটো লোৱাচোন, পানী অলপ খাওঁ, পানী আছে যদিচোন। পথাৰৰ পৰা আহি পাই গা পা ধুই আজৰি হ'লোঁ আৰু এইফালে এতিয়া মই নেমু চৰবত বনাইছোঁ। এয়া নেমু জেপি আছোঁ, এইফালে ভিডিঅ' কৰি আছোঁ। নেমু চৰবত বনাইছোঁ, চৰবতখিনি খাই লওঁ বোলো, তাৰপিছত আকৌ হাতত লাগিবলৈ হ'বই। আৰু ভাবিছোঁ কিবা এটা বনাম আজি, গতিকে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কি বনাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাই যাব, গতিকে চাই দিব ভিডিঅ'টো। এইফালে এতিয়া নেমু পানীখিনি খাই লওঁ আৰু, খাই কৰি লৈ তাৰপিছত আকৌ হাতত লাগিবই হ'ব। এইফালে এতিয়া মই লৈ লৈছোঁ বাকলি থকা মচুৰ দালি, এনেকৈ পেকেট হিচাপত সৰু বাহঁতে আহোঁতে লৈ আহিছিলে। খোলাকৈও পাই হ'বলৈ, কিন্তু আমাৰ গাঁৱৰ দোকানবোৰত এই দালিটো পোৱা নাযায়, বাহঁতে আহিলে গতিকে লৈ আহে। টাউনৰ ফালে বিচাৰিলে হয়তো পোৱা যাব চাগে, কিন্তু তেনেকৈ বিচাৰি চোৱা নাই বাৰু, বাহঁতে আহিলে যিটো লৈ আহে। আৰু এতিয়া বাতি এটাতে দালিখিনি দি লৈছোঁ, এইখিনি থ'ব পাৰিছে চাগে। দালিটো অলপ মানে গোটা হৈ থাকে এইটো দালি, আৰু এয়া এইখিনি ইয়াতে দি ল'লোঁ। এতিয়া দালিখিনিত পানী দি লৈছোঁ আৰু ভালকৈ মোহাৰি মোহাৰি দুই তিনিবাৰমান ধুই ইয়াৰ পানীটো পেলাই আকৌ পানী দি দুই তিনি ঘণ্টাৰ কাৰণে পানীত তিয়াই থৈ দিম কোমলিবৰ কাৰণে দালিখিনি। এইফালে এইখিনি পানীৰ পৰা উঠাই ল'লোঁ আৰু এতিয়া কুকাৰটোত গোটেইখিনি দি ল'ম। কুকাৰটোত গোটেইখিনি দি ইয়াতে মই নিমখ দি লৈছোঁ আৰু এতিয়া ইয়াতে দি লৈছোঁ পানী। আৰু এতিয়া এইটো ভালকৈ ঢাকোন লগাই 4-5টামান চিটি আহিব দিম, কাৰণ ইয়াত চিটি অলপ বেছিকৈ প্ৰয়োজন হয়। মাহকেইটা যদিও কোমলি থাকে তথাপিতো অলপ চিটি বেছিকৈ আহিব লাগে, গতিকে 4-5টামান চিটি আহিবলৈ এইখিনি গেছত উঠাই দিব। এতিয়া বিলাহী দুটা লৈছোঁ আৰু এই দুটা পুৰি ইয়াৰ বাকলিটো গুচাই ল'ম আৰু এইটো মিক্সিত দি ভালকৈ পেষ্ট বনাই ল'ম। আনফালে এতিয়া কেৰাহীটোত তেল দি ল'লোঁ আৰু তেলখিনি গৰম হোৱাত ইয়াতে মই দি লৈছোঁ শুকান জলকীয়া 4টা। শুকান জলকীয়াকেইটা দি কিছু সময় লৰাই ল'ম আৰু ইয়াতে এতিয়া মই দি ল'ম তেজপাত 2 শিলা আৰু লগতে নৰসিংহৰ পাত কেইটামান আৰু গোটা জিৰা 2 চামুচ। জিৰাখিনি দি কিছু সময় লৰাই
অকণমান ফুটিবলৈ ধৰাত ইয়াতে এতিয়া মই যি দুটা বিলাহী পুৰি লৈছিলোঁ আৰু সেই বিলাহী দুটা দি ল'ম। আচলতে এইখিনি সময়ত ধনে ভিডিঅ' কৰি আছিলে আৰু ধনে বিলাহী পেষ্টটো বনাই দিলে, আচলতে যিহেতু কাৰেণ্ট নাছিলে গতিকে সেইখিনি মোৰ দেখুওৱা নহ'লে ধনে কৈ দিলে। ইয়াতে মই আদা নহৰু পিঁয়াজ আৰু বিলাহী পুৰা বিলাহীখিনি দি চপাৰটোত দি মিহি কৰি ল'লোঁ। তাৰপিছত এতিয়া মই তেলতে গোটেইখিনি দি লৈছোঁ, দি কিছু সময় লৰাই ল'ম আৰু ইয়াৰ তেল বিৰিঙি অহাৰ পিছতে এতিয়া মই ইয়াতে দি লৈছোঁ প্ৰয়োজন অনুসাৰে অলপ নিমখ। নিমখ পৰিমাণটো কমাই দিছোঁ যিহেতু মই দালিখিনি বইল কৰোঁতে নিমখ দিয়ে লৈছিলোঁ, গতিকে এতিয়া মই নিমখ কমাই দিছোঁ। আৰু এতিয়া মই ইয়াতে দি লৈছোঁ হালধি আধা চামুচ আৰু হালধিখিনি দি অকণমান লৰাই লৈছোঁ। আৰু ইফালে ইয়াত দেখিছে যিখিনি দালি বইল কৰি লৈছিলোঁ সেইখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এইখিনি এতিয়া মই কেৰাহীত দি ল'ম। দালিখিনি দি অকণমান লৰাই মছলাখিনি লগ হৈ যোৱালৈকে লৰাই দিছোঁ আৰু এতিয়া এইখিনি এটা অতল অহালৈকে থৈ দিম। আচলতে ইয়াত যদি ইচ্ছা কৰে অলপ পানী দিব পাৰে, কিন্তু এই দালিখন অলপ গোটা হ'লেহে খাই ভাল লাগে। আৰু এইফালে এতিয়া দালিখিনি মোৰ সিজি হৈ গৈছে, এতিয়া মই ইয়াতে দি লৈছোঁ ঘিউ আধা চামুচ আৰু ঘিউখিনি দি এইখিনি নমাবলৈ হৈ যাব। নমাই আপোনালোকক দেখাই আছোঁ। আৰু এইফালে এতিয়া দালিখিনি নমাই আপোনালোকক দেখাই আছোঁ। খাবলৈ বহুত ধুনীয়া হয় দালিখন, যিসকলে এই দালিখন খোৱা নাই এবাৰ খাই চাব। আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট, আৰু যিসকলে আজি মোৰ চেনেলত মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ইচ্ছা কৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তেন্তে আজিলৈ বাই বাই।